अरे मालिक, अरे मालिक, सचमुच का जिंदा कृष्णा भगवान बुलाई से मालिक है। सॉल लगे हैडा बिस्ती। नहीं तो मालिक, ये कुछ लंबा वाला चीज में, गोल वाला चीज में धमधम करके ने बजाई से और नसी हाथ से मालिक है। मालिक कृष्णा भगवान बुलाई से तो थर्ड सचमुच को हिस्सू। ओए तो ना नाना सोगा क्या बोला उलुआ की कोरिया सा भाईजान কথা এখন কও এ এতিয়া একো কথা কব না লাগে কৃষ্ণ নাছি হেহে হব তে বলা এ মই নানাছনে কি আরে এ সময়ত কি পাগলামি কৰিছা কিয় নানাছা বলা নহয় মানে আমি তেলেক ধর্মৰ মানুজন রাইজে যদি দুহ ধৰে শুনা বন্ধু অসমত এনেকুৱা বহুত ভাওনা পাতিছে যত হিন্দু মুসলিম এক হৈ অভিনয় কৰিছে হা মালিক আচ্ছা আদমিকা কবি দিল ছোটা নহীঁ হোতা হে অটুৱাকো শুনা মহাপুৰুষ শংকৰদেৱৰো বহুতো মুছলমান শিষ্য আছিল আৰু তেওঁ ভেদভাৱ নাৰাখি সকলোকে নিজৰ শিষ্যত্ব গ্ৰহণ কৰিবলৈ সুবিধা দিছিল কিন্তু কোনো কিন্তু নাইহে হেৰা অসমীয়া এটা জাতিহে ধৰ্ম নহয় নহয় গুৰুজনাই আমাক কি শিকাই থৈ গৈছিল কোৱাচোন যে আমাৰ সংস্কৃতিখিনি গোটেই বিশ্ব দৰবাৰত আমি বিলাই দিব লাগে আৰু শুনা নানা জাতি নানা ভাষী সেইবোৰ মিলিয়েতো অসমীয়া জাতি গঠন হৈছে আৰু আমিবোৰেই যদি অসমৰ সংস্কৃতিখিনি ৰক্ষা কৰিব নোৱাৰোঁ তেতিয়াহ'লে কোনে কৰিব কোৱা মানুহে কিবা কব এ কোনো একো নকহে মই আছোতো জানাইছোন মই 100 টকাত গোটেই পৃথিৱী কিনা মানুহ মেনেজ কৰিমতো তথাপিও হৰা এই অলপতে যে ঢুকাল আমাৰ অসমৰ সাংস্কৃতিক জগতখনৰ স্বনামধন্য শিল্পী আব্দুল মজিদৰ নাম শুনিছা আহা তেখেতে মাজুলীত কংসৰ ভাও কৰিছিল আৰু এনেকুৱা বহুত মুছলমান ব্যক্তি আছে যিসকলে অসমীয়া ভাওনা বহুত ঠাইত কৰিছে গতিকে এনেই নজনাকে উস্তাদি মাৰি নাথাকিবা আহা
সুন্দরপুর গেস্ট হাউস সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা হকিন্স প্রেসার কুকার আমুল দ্য টেস্ট অফ ইন্ডিয়া রিঙ্কিস দ্য কেক স্পেশালিস্ট আর মাইলো গ্রো উইথ স্পোর্টস সুন্দরপুর গেস্ট হাউস সহযোগ করেছে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা হকিন্স প্রেসার কুকার আমুল দ্য টেস্ট অফ ইন্ডিয়া রিঙ্কিস দ্য কেক স্পেশালিস্ট আর মাইলো গ্রো উইথ স্পোর্টস দাদা আপনি আমার মাজত সময় এই সবর সম্মুখে আমার এনেক কমলে লাজ না লাগিল কি হল কি কইসা তুমি কার লাজ লাগিব লাগে ভাইজান রবা কার লাজ লাগিব লাগে বলি কলা তুমি আজি সারর পুটে হব না লাগিছিল মই তোমাক বুঝাই দিলো হেতেন কার লাজ লাগিব লাগিছিল ভাই বুলি ভাবে আৰু তহঁত একেজনী মাৰৰ সন্তান হৈ কত যে মোৰ দুখ ৰৈ গল জানো মোৰ দুখ কত ৰৈ গল ছাৰ আপুনি দুখ নকৰিব অলপ বহকচোন অঁ ছাৰ দুখ নকৰিবচোন সব ঠিক হৈ যাব একো ঠিক নহয় অমনি লাভ নাই বুজিছা মই ইতিমধ্যে মই সিদ্ধান্ত কৰি পেলাইছো মই গুৱাহাটীলৈ এনেই অহা নাই তহঁতক এটা কথা জনাবলৈহে আহিছো মই মোৰ দুটা সন্তানক ত্যাজ্য পুত্ৰ কৰিলোঁ আজিৰ পৰা মোৰ আৰু কোনো সন্তান নাই আজি যদি ছাৰৰ কিবা হয় নহয় আল্লাহৰ কসম কৈছো এওঁলোক দুটাৰ ওপৰত কেছ কৰি দিম ইহঁত ইহঁত এটাও ক্ষমাৰ যোগ্য নহয় বুজিছা হত্যাকারী আর ইহতর মাজত একো পার্থক্য নাই অলপ ভাল পাইছেনে আব্বাস মনোজ তোমালোকে ইহঁতক কোৱা ইহঁতে মোক দেউতা বুলি কোৱা অধিকাৰ হেৰুৱাই পেলাইছে মোৰ আগত মিছা চকুপানি ওলোৱাৰ চেষ্টা কৰিব নালাগে লাগে যদি মোৰ গোটেই সম্পত্তি লৈ ল মই দি দিম কিন্তু মোক শান্তিত জীয়াই থাকিবলৈ দিয়ক চাওঁ মোক অলপ উঠাই দে দিছোঁ আব্বাস তুমি অকণ ধৰাচোন লাহে লাহে দিবাহে দেউতা মোক আপোনাৰ সম্পত্তি নালাগে এক শতাংশও ভাগ নালাগে মাত্ৰ আপোনাক লাগে অঁ দেউতা মোকো একো সম্পত্তি নালাগে আমাক আপোনাৰ আৰু মাৰ মৰমৰ বাহিৰে একো নালাগে দেউতা আমি কেছ উঠাই ল'লোঁ দেউতা আৰু ভৱিষ্যতেও সম্পত্তিৰ বাবে দাবী নকৰোঁ বুলি লিখি দিছোঁ ছাৰ দেখিলে আমি কৈছিলোঁ নহয় সব ঠিক হৈ যাব ন ভাইজান দেখিলা আল্লাই সব ঠিক কৰি দিলে ছাৰ হয় ছাৰ দেখিলে হাজাৰ হ'লেও আপোনাৰেই টেষ্ট যে শেষত হ'লেও আপোনাৰ নীতি আৰু আদৰ্শই নিজৰ পৰিচয় দিলেগৈ দেউতা আমাক ক্ষমা কৰি দিয়ক দেউতা অঁ দেউতা আমি বৰ ডাঙৰ ভুল কৰি পেলালোঁ
আমাক ক্ষমা করে দিয়ক দেউতা। তোমার গালখন ইমান ধুনিয়া। হা নেকি মো গালখনতকৈ চুইটিবল চেণ্ডেলটো আহ বেছি ধুনিয়া। বই কিয় খুৱাইছাহে বৃষ্টিকণ? ওচা বাৰু আপুনি কওকচোন, এই ৰাসত যে ওলাই শংকৰচুৰটো, তাৰ নামটো বা শংকৰচুৰ কেলৈ দিলে? অঁ শংকৰচুৰ, সি চাগে মন্দিৰৰ পৰা শংখ এখন চুৰ কৰিছিলে। এচা সি ৰাধাকে চুৰ কৰিছিলে। অঁ ৰাধাক চুৰ কৰিছিলে। একটা কাজ কৰবাই, ৰাস আছে নহয়, ৰাসত যাই পেলাই শংকৰচুৰখনক চাইদলৈ টানি আনিবা। আনি পেলাই সুধিবা তোমাৰ নাম শংকৰচুৰ কিয় দিলে। বাউনা দেখাব নেকি? বাউনা বাউনা নহয় ছাৰ, ভাওনা ভাওনা। বাউনা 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 ভাওনা নহয়, কাইলে ৰাস আছে। ৰুম হ'ব নেকি বাৰু? হ'ব হ'ব, আগতে এটকা এটা দিয়কচোন। ৱাট টচ কৰিবলৈ আকৌ এইফালে থাকিব নে এইফালে থাকিব? এ হ'ব টচ কৰবাই, এ এডা লোৱা বাচাইবা। ওজা এইফালে থাকিব, এইফালে হে। এতিয়া আকৌ কোন কোন থাকিবনো? এওঁলোক দুজন, এওঁলোক দুজন বহুত দূৰৰ পৰা আহিছে, বাকীসকল আই বিতে আছে, কিন্তু এওঁলোক দুজনৰ কাৰণেহে বেদ নাদিলে। হ'ব আমাৰ ইয়াতে চব অতাই দিম। তেতিয়াহ'লে আপোনালোক দুজনে আৰাম কৰক, মই ৰাতিপুৱা আহি আছো। ঠিক আছে। বাহক বাহক হে বাহক তৈলক। আপোনালোকৰ ফালে পইতা চৰাই নে কি বুলি কয় যে সিটো পইতা চোৰা? ফটুৱা পইতা চোৰালে মানুহে ভয় কৰে নেকি? মোকো এনে ভয় খুৱাইছে, কাম নাই। এওঁলোক দুজনৰ নামটো মই ফিল আপ কৰি দিছো। হে ভাল কৰিছা, হে ঠিকে আছে। হে সৰু থাকোঁতে মই বাউনা চাই বিৰাট ভাল পাওঁ নহয়, আঁতৰৰ পৰাই চাই থাকো, বিৰাট ধুনীয়া লাগে। এই যেন বাউনাখনত যেন অহুৰবিলাক ওলাই নহয়, এৰুম কৰি আমাৰ একদম চুইটিকণৰ নিচিনা লাগে। চুইটিকণ একেতো গুণীয়ক কথা কৈছে আকৌ। কিহে বন্ধু, বহনি কৰিলাই নেকি? নাই টচ কৰিয়া বহনি কৰছি। এই যে নদীখন বৈ আহিছে কুলু কুলুকৈ, তাৰ কাষতে এজোপা যে গছ আছে, তাতে যে কুলিবোৰে কু কু এনেকৈ যে বিনাই থাকে, তাৰ পৰা দুখোজমান গৈয়ে কেকুৰিটো ঘূৰি অলপ বেছি হৈছে নেকি? শেষ হৈছেই বাপজন, এখন ধুনীয়া গাঁও, সন্মুখত পথাৰ, এঘৰ এঘৰকৈ লেখি,
চাৰি ঘৰ আমাৰ ঘৰ। হ'ব দিয়ক, এবাৰ নৈ পাৰ হলে নিশ্চয় আপোনালোকৰ ঘৰত। বন্ধু চাওঁ, তোমাৰ কিমান নম্বৰ ৰুম খালী আছে? গোটেই ঘৰটোৱে খালী আছে, দুই নম্বৰটো থাকিব পাৰিব। হয় নেকি? ঠিক আছে, অই বৃষ্টি, এই দুই নম্বৰ ৰুমটোলৈ এখেতসকলক লৈ যোৱাচোন। যাওঁ। আহিছোঁ। কৃষ্ণ আহক। নেমেলজনীক মানে ক'তো চেণ্ড কৰিবই নাপায়। শ্বপিং কেইটা কৰি ৰিপ্লাই দিওঁতেই তাইৰ ইমান লেট। ব্ৰেডটোৰ নেটৱৰ্ক নাইকিয়াই হৈ যায় নেকি এইজনীৰ? অ পাই আনিলোঁ দে, বজাৰ গেলে পাকঘৰতে থৈ আহিলোঁ। ইমান লেট কৰিলি যে, মাথা মুণ্ড। মোৰ কি দোষ দে, চব্জি বজাৰত গোটাই চব্জি গেলা বিহু চুই পৰি আছিল আৰু মই হুচাহালৈকে বাট চাই আছিলোঁ। হোৱাত নহয়তে কি তে, আজি চব্জি বেপাৰী গেলা এংকা এংকা কৰি পানী মাৰি যোগাই আছিল আৰু মই দেৰি হৈ থকাৰ কাৰণে চুই থকা চব্জিকে লৈ আহিলোঁ। ইছ আল্লাহ, তই যে গাধাৰ গাধাই হৈ থাকিবি বুজি পালি? সেই চব্জিবোৰ শুই থকা নাছিল, পানী ঢালি ঢালি তাজা কৰি আছিল, হয় নেকি? অঁ ঐ, তই মাটি দালি আনিলি নে নাই? আনিছোঁ আনিছোঁ, সেইটো যে তোৰ মনত থাকিল। অ আজি বজাৰ কৰি কৰি মস্ত ভাগৰ লাগিল জানা, বহি ল ইয়াতে, মস্ত ভাগৰ লাগছে। ঐ চুইতি বাই, কি হ'ল আজি? কি হ'ল জানা? কি হ'ল? আজি একটা বেপাৰী মোক ঠগাবাই খুজিছিল নহয়। তোক নঠগাই কোনে? এক কেজি মাটি দালিত 100 টকা লাগে বোলে তাক। হয় অ, আজিকালি বস্তুবোৰ বৰ দাম, খাওঁ বুলি এটা বস্তু খাব নোৱাৰি। মই বেলেগ একটা বেপাৰীৰ পৰা 60 টকাতে লৈ আহিলোঁ আধা কেজি বাপেকে। হয় গাধী, তইহে ঠগকালি। হা, কিংকা কৰি ঠগখালোঁ দে? 60 টকা ডাঙৰ না 100 টকা ডাঙৰ দে। ঐ হিন্দী, বঙালী, তামিল, তেলেগু সবতে বুজা, তই ঘূৰচোন ঘূৰি বুজি পাম দে। অ ঘূৰ, পাছফালৰ পৰা কিবা বুজাবি? পাছফালৰ পৰাই বুজাব লাগিব, আগফালৰ পৰা তোৰ ব্ৰেইনটো নাই নহয়, তোক পিছফালৰ পৰাই বুজাব হয় নেকি? বুজি থাকগৈ এতিয়া, য'ত বুজ তই। মোৰতো গৰম কৰি দিব দেই এজনীয়ে। 100 টকাত 1 কেজি নানি, তাই 0.5 কেজি 60 টকাত আনিছে, গাধী। ভাইজান, তুমি বৃষ্টিকণক কিয় ৰুম দেখাব দিব লাগে? এই ৰুম আহে, তোমাক নিবলৈ দিলেতো তেওঁলোকে বেয়াও পাব পাৰে, সেইকাৰণেহে তাইক নিবলৈ দিছো। ভাইজান কথা এখন সুধো। কি কথা? কাইলৈ যেন ৰাহ আছে, মোকো চাবলৈ দিবনে বাৰু? মোৰ মানে বিৰাট মন আছে, মই আঁতৰৰ পৰাই চাম। চাবা বাৰু, কিন্তু তুমি চালে এওঁলোকে বা কি কয়? ভাইজান কটা এখন কওঁ কোৱা। এই আমাৰ যখন মাহঁতে কিবা এটা বস্তু ৰান্ধিছিলে, হে আমি যদি গিন কৰোঁ বা বেয়া হৈছে বুলি কওঁ, মাহঁতে মনত কষ্ট পাইছিল ন? অঁ তো আকৌ, মায়ে বনোৱা বস্তু এটা বেয়া বুলি কোৱা আৰু মাক অপমান কৰা একেই কথা, কিন্তু তুমি এইটো কথা কিয় সুধিলা? নহয় মানে ওপৰালাইটো সবকে বনাইছে, কিছুমানে কয় ভগৱানে সবকে সৃষ্টি কৰিছে, কিছুমানে কয় আল্লাই সবকে দুনিয়াখন নচিব কৰাইছে, কিছুমানে কয় আকৌ গডে সবকে বনাইছে। ভাইজান সকলোবিলাক কথা যদি সঁচা হৈ যায়, তেনেহ'লে আমি জাতি ধৰ্মৰ নামত ভেদাভেদ ভাৱবিলাক ৰাখি আমাৰ মাৰ নিচিনাকৈ ভগৱান আল্লাহ আৰু গডৰ অন্তৰত জানো দুখ দিয়া নাই? হে অহন টেনশ্যন নাই,
চিটিকান চিটিকান জলদি আইবাসন মই বৰ ভয় কৰো নহয় অকলে হবলৈ দেৰি নকৰিবা হে হ্যাঁ আজি তুমি শুলি মেলি নুহুবাসন দেই শুলি মেলি হলে মই ভয় পাওঁ জখিনি নিষ্ঠা লাগে